হয় নিশ্চয়ভাৱে পুনৰ ৰাজ্য সক্ৰিয় হৈছে কা বিৰোধী আন্দোলন নিৰ্বাচনৰ প্ৰাকখনত আছিলে কা বিৰোধী আন্দোলনে কিমান প্ৰভাৱ পেলাব নিৰ্বাচনত সেয়াই পৰৱৰ্তী লক্ষণ হ'ব যিবা আজি সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁৱত বাইক ৰেলিলে ছাত্ৰ সন্থাৰ যিসকল সদস্যবৃন্দ এনেদৰে আচলতে তেখেতে কাৰ বিৰুদ্ধে আন্দোলন সাব্যস্ত কৰিব বিভিন্ন বাইক ৰেলিলে তেখেতসকলে মৰিগাঁও জিলাৰ বিভিন্ন অঞ্চলত বিভিন্ন গাঁৱলৈ যাব আচলতে কাৰ আজি নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত তেখেতসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে যে সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁওতো এনেদৰে ছাত্ৰ সন্থা মৰিগাঁও সদস্য ছাত্ৰ সন্থাৰ যিসকল আছিলে তেখেতৰ বাইক ৰেলিলে আজি প্ৰতিবাদ সাব্যস্ত কৰিব আৰু ইয়াত আমাৰ কৰ্মকৰ্তাসকল জানিবলৈ চেষ্টা কৰিম কি ক'ব আচলতে কিন্তু আমি মৰিগাঁও জিলাৰ সভাপতি আছে সভাপতিৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব আজি সদৌ অসম ছাত্ৰ সন্থা আহ্বান মৰ্মে আজি আমি নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে বিশাল বাইক ৰেলী কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। ইতিমধ্যে চৰাইবাহী, মিকিবেটা, আমাৰ বৰঙাবাৰী, মৰিগাঁও সদৰ, জালুকটিকে আদি কৰি সমূহ আঞ্চলিক ছাত্ৰ সন্থা আহিছে আৰু আমি প্ৰায় হাজাৰখন বাইক ৰেলী আমি আজি বাইক ৰেলী কাৰ্যসূচী কৰিছোঁ। এটা কথা স্পষ্ট আমি কেন্দ্ৰীয় চৰকাৰ আমি সকাই দিব বিচাৰিছোঁ যে কোনো কাৰণতে অসমত হিন্দু বাংলাদেশী থান নাহিলে স্পষ্ট আৰু মৰিগাঁও জিলাত খিলঞ্জীয়া দত্তপল্লী আছিল আৰু খিলঞ্জীয়া দত্তপল্লী থাকিব আৰু মৰিগাঁও জিলাত কোনোবা হিন্দু বাংলাদেশী সমৰ্থন ওকালতি কৰিব সেইসকলৰ কিন্তু নিষ্ঠা নাই কথা কৈ দিছোঁ আৰু আছুৰ সৈতে সকলো শক্তিকে আছুৰ সৈতে অযথা বিতৰ্ক লিপ্ত হ'বলৈ সকীয়াই দিছোঁ। কোনো কাৰণতে আছুৰ সৈতে অযথা বিতৰ্ক লিপ্ত নহ'ব। ইতিহাস চাব আছুৰ লগত অযথা বিতৰ্ক লিপ্ত হোৱাসকলৰ কি অৱস্থা হৈছে, ৰাইজে কি অৱস্থা তেওঁলোকৰ সৃষ্টি কৰিছে সেয়া আপোনাৰ ইতিহাস চাব। সেইকাৰণে কৈছোঁ যে কোনো কাৰণতে মৰিগাঁও জিলাত আমি কোনো কাৰণে কাম আনিব নাই, কোনো কাৰণে কাম অনাৰ কথাই নাই। যিখন আইনে অসমৰ কৃষ্টি সংস্কৃতি সকলো নাশ কৰি পেলাব সেই আইনখন মনাৰ কোনো কথাই নাহে। সেইকাৰণে কৈছোঁ যিটো শক্তি বিজেপিয়ে হওক যি শক্তিয়ে হিন্দু বাংলাদেশী সম্বন্ধত কথা ক'ব সেই শক্তিকে আমি অসমৰ পৰা উফৰাই পঠাম সেইখন স্পষ্ট আৰু অনাগত দিনত আমাৰ কাৰ বিৰুদ্ধে আন্দোলন তীব্ৰতৰ হ'ব। আজি মৰিগাঁও জিলাত আমি সমগ্ৰ গাঁৱে ভূঞে চহৰে নগৰে আমি এই বাইক ৰেলী কাৰ্যসূচী কৰিছোঁ। কাইলৈ পৰহিলৈ আমাৰ গাঁৱে গাঁৱে বাইক ৰেলী আকৌ কাৰ্যসূচী হ'ব, সজাগতা সভা হ'ব, সাংগঠনিক সভা হ'ব। আমি কোনো কাৰণে কাষত মনাৰ কথাই নাই আৰু কেন্দ্ৰীয় চৰকাৰ নৰেন্দ্ৰ মোদী অমিত শ্বাহক আমি সকীয়াই দিছোঁ অসমত হিন্দু বাংলাদেশ সমৰ্থনৰ কথা কোৱা বন্ধ কৰক আৰু অসমৰ সমানন্দ সোণোৱাল ডাঙৰীয়া আপুনি অসমত অসমীয়াৰ আবেগ ল'বলৈ অসমীয়া হৃদয়ৰ অনুভূতি অসমৰ ৰাইজৰ হৃদয়ত স্থান ল'বলৈ আপুনি কৈছিল কিন্তু তাৰপিছত আপুনি কি কৰিলে ওলোটা হোৱা মাৰিলে যি কথা আপুনি ছাত্ৰ সন্থাৰ মজিয়াত কৈ গৈছিল সেই কথা আপুনি পাহৰিলে দুখ পাইছোঁ। আমি আছুৰ মজিয়া বাগৰি নায়কৰ নাম লৈ আপুনি আজি খলনায়ক হৈছে, আজি আছুৰ কৰ্মী হিচাপে আমি দুখ পাইছোঁ কাৰণে আপোনাক সকীয়াই দিছোঁ। অনাগত দিনত অমিত শ্বাহৰ নৰেন্দ্ৰ মোদী ভৰি চিলিকি যি শক্তিয়ে কাম কৰিব সেই শক্তিকে আমি অসমৰ পৰা ঘূৰাই পঠাম সেইটো স্পষ্ট। এবাৰ নিৰ্বাচনত আছুৰ স্থিতি কি হ'ব সেইকাৰণে কৈছোঁ যি শক্তিয়ে হিন্দু বাংলাদেশী সমৰ্থন কথা ক'ব সেই শক্তিকে আমি অসমৰ পৰা ঘূৰাই পঠাম আৰু অসমৰ ৰাইজ সংকল্পবদ্ধ হৈছে যি শক্তিয়ে কেন্দ্ৰৰ আঁঠুলৈ কাম কৰিব যি শক্তিয়ে হিন্দু বাংলাদেশ সমৰ্থন কথা ক'ব সেই শক্তিৰ লগত এইবাৰ নিৰ্বাচন সমাগত এইবাৰ সেই শক্তিৰ লগত অসমৰ ৰাইজ নাই আৰু আছে আৰু আমাৰ লগত বৰ্তমান সহকাৰী সম্পাদক আছে সমগ্ৰ অসমতে উৎপল শৰ্মা আছে তেওঁলোকৰ আজি সমগ্ৰ অসমতে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত ৰাইজে আঞ্চলিকে এটি প্ৰতিবাদী বাইক ৰেলী উলিয়াইছে। অসমত বিদেশী বিতৰণৰ সমস্যাটোৰ এটা ইতিহাস আছে, এটা 6 বছৰীয়া দীঘলীয়া আন্দোলন, সেই আন্দোলনৰ পিছত এখন চুক্তি 855 জনতকৈ অধিক শ্বহীদ আৰু অসম চুক্তিয়ে কৈছে যে 1971 চনৰ 24 মাৰ্চৰ পিছত অহা হিন্দুৱে হওক মুছলমানেই হওক সকলো অবৈধ বিদেশী অসমৰ পৰা বহিষ্কাৰ হ'ব লাগিব। কিন্তু 2016 চনত জাতি মাতি ভেটি ৰক্ষা কৰাৰ প্ৰতিশ্ৰুতিৰে সৰ্বানন্দ সোণোৱাল নেতৃত্বাধীন চৰকাৰ গঠন কৰিলে। নৰেন্দ্ৰ মোদী চৰকাৰখনে অসমত 43 বছৰৰ অবৈধ বাংলাদেশীৰ বোজা জাপি দি অসমৰ ভাষা, কৃষ্টি, সংস্কৃতি নোহোৱা কৰিব বিচাৰিছে আৰু অসমত জাতি মাতি ভেটি ৰক্ষা কৰাৰ কথা কোৱা সৰ্বানন্দ সোণোৱালে কেৱল এই কাখনক সমৰ্থন কৰাই নহয় বৰঞ্চ এই কাখনৰ বিৰুদ্ধে ৰাজপথত ওলাই অহা আবাল বৃদ্ধ বনিতাক নিপীড়ন চলাইছে, অত্যাচাৰ চলাইছে, 5 জনকৈ নিৰীহক গুলীৰে থকা সৰকা কৰিছে, তথাপিতো অসমৰ মানুহে কা মনা নাই আৰু নামানে। এতিয়া নিৰ্বাচনৰ সময়ত নিৰ্বাচনী ইস্তাহাৰত বিজেপি দলটোৱে লিখিছে যে কাৰ সন্দৰ্ভত তেওঁলোকৰ পূৰ্বৰ স্থিতি অটুট থাকিব, অৰ্থাৎ অসম ধ্বংসৰ ব্লু প্ৰিণ্ট লৈ তেওঁলোক আগবাঢ়িব বিচাৰিছে, অসমীয়া মানুহৰ ভাষা, কৃষ্টি, সংস্কৃতি ধ্বংস কৰি দিব বিচাৰিছে আৰু তাৰ বিৰুদ্ধে আজি এই প্ৰতিবাদ। আজি সমগ্ৰ অসমতে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত যি বাইক ৰেলী ওলাইছে, মৰিগাঁৱত সদৌ মৰিগাঁও জিলা ছাত্ৰ সন্থাৰ আহ্বান ক্ৰমে বিভিন্ন আঞ্চলিক ছাত্ৰ সন্থাই কৰিছে, মৰিগাঁও সদৰ ছাত্ৰ সন্থাৰ উদ্যোগত আমি ইয়াত কেইবা শতাধিক বাইকেৰে সৈতে প্ৰতিবাদী সমদল আগবঢ়াইছোঁ। এটা কথা স্পষ্ট, যি শক্তিয়ে অসমৰ খিলঞ্জীয়া মানুহক পদানত কৰি পেলাই অসমৰ ভাষা, কৃষ্টি, সংস্কৃতি ধ্বংস কৰিবলৈ চেষ্টা কৰিব অসমৰ ৰাইজে সেই শক্তিকে অসমৰ পৰা উৎখাত কৰিব। এনেদৰে আছিলে সমগ্ৰ ৰাজ্যৰ লগতে মৰিগাঁওতো আজি কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে, বাইক ৰেলী কাৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু যি আছে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আছিলে কাৰ বিৰুদ্ধে আন্দোলনে কিমান প্ৰভাৱ পেলাব সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব।